আমাৰ বিহু শুনিলে একদম ৰ'বই নোৱাৰে তাতে কাপোৰযোৰ পিন্ধাই দিলোঁ কিমান যে ফূৰ্তিত তাই নাছিলে আপোনালোকক নেদেখাই থাকিব নোৱাৰিলোঁ আৰু কেনেকুৱা লাগিলে ক'বচোন তাৰপাছত আহিছোঁ ভণ্টিয়ে বনোৱা এটা চিকেনৰ ৰেচিপিটোৰ নাম হৈছে চিকেন ড্ৰাই ফ্ৰাই তাই তাত 4 টেবুল স্পুন মিঠাতেল আন্দাজমতে দি লৈছে তাৰপিছত হাফ টেবুল স্পুন হালধি পাউডাৰ আৰু এতিয়া দিছে আন্দাজ অনুসৰি নিমখ তাৰপাছত দিছে 2 টেবুল স্পুন জিৰা গুড়ি তাই জিৰা অলপ বেছিকৈ ইউজ কৰে এতিয়া হাফ টি স্পুন ধনিয়া পাউডাৰ আৰু এতিয়া দিছে 1 টেবুল স্পুনতকৈ অলপ কম চিকেন মছলা আৰু হাফ টি স্পুন জালুকৰ গুড়ি এই জলকীয়া এড নকৰে কিয় জানেই চাগে কথাটো আৰু তাই এফাল নেমুতকৈ অলপ কম চেপি লৈ ইয়াত অকণমান ৰস ঢালি দিছে আৰু এয়া ঘৰতে পিচি ৰখা গৰম মছলা পাউডাৰ একেবাৰে হাফ টি স্পুন এতিয়া তাই দিছে 2 টেবুল স্পুন থেতেলিয়াই লোৱা নহৰু আদা আৰু এইখিনি তাই ভালকৈ সানি 3 ঘণ্টাৰ কাৰণে মেৰিনেশ্যনত ৰাখি থৈছিলে এতিয়া আহক আমাৰ মাৰ মাছ ভজা চাও দেই আৰু সেইয়া ৰখি আছে মাছ খাবলৈ আমাৰ থুমকি আৰু থুমকিৰ মাক আসলতে বিহুৰ সময়খিনিত ইমানে ঠাণ্ডা গ'ল জুই ফুৱাই থকাই হৈছিলে হেকেনে জুই ফুৱাই আৰু কিছুমান ৰেচিপি বনাই থকা হৈছিল আৰু মায়ে মাছ ভাজিছিলে কৈছে তহঁতি মাংস বনোৱাৰ আগত মই মাছ বনাই লওঁ আৰু এতিয়া ভণ্টিয়ে কেৰাহীখন পাতি লৈ তাত তাই 5 টেবুল স্পুন মিঠাতেল দিছে আৰু তাত অকণমান চেনি দিয়ে চেনি দিলে হেনো ৰংটো ধুনীয়া হয় আৰু চেনিৰ ৰংটো যেতিয়া গোল্ডেন কালাৰ হৈ যায় তাত তেতিয়া তাই তেজপাত দুখিলা আৰু লগে লগে দুটা ডাঙৰ ডাঙৰ সাইজৰ পিয়াজ তাই এনেকৈ কুটি লৈছিলে আৰু সেইখিনি তাত তাই ঢালি দিলে পিয়াজখিনি যেতিয়া অলপমান ৰঙচুৱা হ'ব মানে অকণমান গোল্ডেন কালাৰ টাইপ হয় তেতিয়া কি কৰে তাই মেৰিনেশ্যনত ৰাখি থোৱা মাংসখিনি ঢালি দিছে আৰু সেই কাষত ৰৈ থকাজনী আমাৰ থুমকি দেই পোৱালি মেকুৰী তাই ইয়াত পানী একেবাৰে এড নকৰে আৰু অলপ ভজা হোৱাৰ পাছত তাই ইয়াত আলুখিনি দি দিলে আৰু তাই বিলাহী দেৰিকৈ দিয়ে আমি কিন্তু বিলাহী আগতেই দিওঁ তাই দেৰিকৈ দিয়ে কাৰণ তাই পানী নিদিয়াকৈ যেতিয়া মাংস বনায় বিলাহীটো সদায় দেৰিকৈ দিয়ে বিলাহীৰ পৰা যিখিনি পানী ওলাব সেইখিনিতো মাংসখিনি তাই ভালকৈ সিজাই লয় আৰু এয়া তাই 1 চামুচ গৰু ঘিউ দিলে ঘৰতে বনোৱা গৰু ঘিউটো তাই এটা স্পেচিয়েল তাই সদায় মাংস বনালে দিয়ে খাবলৈ বৰ ধুনীয়া হয় মাংস মোটামুটি হৈ গ'ল আৰু ইয়াত ঘৰতে হোৱা পিয়াজ পাত আৰু ধনিয়া পাত দি তাই গাৰ্নিছ কৰি দিছে আৰু এনেকৈ আমাৰ চিকেন ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল বিৰাট ধুনীয়া হৈছিল খাবলৈ নাজানো তাই ষ্টেপবিলাকৰ কাৰণেই খাবলৈ ভাল হৈছিল চাগে আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব পাৰে আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে এটা লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব